কাইলৈ অনুষ্ঠিত হ'ব তিৱা স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচন। নিৰ্বাচনী প্ৰচাৰৰ শেষৰ দিনা মৰিগাঁৱৰ কেইবাঠাইতো সংঘটিত হ'ল বিক্ষিপ্ত হিংসাৰ ঘটনা। দুৰ্বৃত্তৰ আক্ৰমণত আহত হ'ল এগৰাকী প্ৰাৰ্থীও। মৰিগাঁৱত নিৰ্বাচন কেন্দ্ৰিক সংঘাত, প্ৰাক নিৰ্বাচনী হিংসাত আহত আপৰ প্ৰাৰ্থী, বিজেপি প্ৰাৰ্থীৰ বিৰুদ্ধে ধন বিলোৱাৰ গুৰুতৰ অভিযোগ। মঙলবাৰে সামৰণি পৰিল তিৱা স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনী প্ৰচাৰৰ অভিযান। প্ৰচাৰ অভিযান শেষ হোৱাৰ পাছত তিৱা স্বায়ত্ত শাসিত পৰিষদৰ অঞ্চলৰ কেইবাঠাইতো সংঘটিত হ'ল হিংসাত্মক ঘটনা। মঙলবাৰে নিশা প্ৰায় 11:30 বজাত তিৱা স্বায়ত্ত শাসিত পৰিষদৰ 6 নং মানিপুৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী আইমণি পাটৰ এখন ব্যক্তিগত বাহনত কেইজনমান ব্যক্তিয়ে মানিপুৰৰ বহু লোকৰ ঘৰত সোমাই ধনৰ লেনদেন কৰাৰ গুৰুতৰ অভিযোগ তোলে স্থানীয় লোকে। এই অভিযোগৰ পাছতেই একাংশ লোকে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে মানিপুৰত। বিজেপি প্ৰাৰ্থীগৰাকীৰ ঘনিষ্ঠ লোককেইজনক স্থানীয় লোকে আবদ্ধ কৰি চমজাই দিয়ে আৰক্ষীক। আৰক্ষীয়ে আটাইকেইজনক আটক কৰি ইতিমধ্যে ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে। দমাল পৰিষদীয় সমষ্টিত দুৰ্বৃত্তৰ উদ্ভণ্ডালি, আপৰ প্ৰাৰ্থী নয়নজ্যোতি পাটৰক আক্ৰমণ। দুৰ্বৃত্তৰ আক্ৰমণত এইদৰে গুৰুতৰভাৱে আহত আপ অসমৰ প্ৰাৰ্থী নয়নজ্যোতি পাটৰক গুৰুতৰভাৱে আহত হৈ চিকিৎসাধীন হ'ব লগা হয়। বাকিখিনি ধৰিবই নোৱাৰিলোঁ, মই হাল্লা হ'লে ল'ৰাকেইটাই আনি পেলাই এখন কাণত ভালকৈ গুচাই এটা দিছে। মৰিগাঁৱৰ পৰা জিন্তু ডেকা, ৰিপোৰ্ট ইশান নিউজ।